ধুবুৰীত বিপদ সীমাৰ ওপৰেৰে বৈ আছে এতিয়া ব্ৰহ্মপুত্ৰৰ জলস্তৰ। বিপদ সীমাৰ প্ৰায় ডেৰ মিটাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী। ব্ৰহ্মপুত্ৰৰ জলস্তৰ হুৰা হুৰে বৃদ্ধি পোৱাত প্লাৱিত হৈছে ন ন অঞ্চল। ঘৰ দুৱাৰ এৰি শিবিৰত আশ্ৰয় লৈছে বৰ্ণাঢ্যই। ইপিনে চহৰখনৰ মাজৰ দিকে ৰ'দৰ ওপৰেৰে ঠায়ে ঠায়ে বাগৰিছে বাঢ়নী পানী। আমি দেখুৱাম দৃশ্য, আমি দেখুৱাই গৈছোঁ এই মুহূৰ্তত যে ধুবুৰী বিপদ সীমাৰ ওপৰেৰে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছে। বিপদ সীমাৰ প্ৰায় ডেৰ মিটাৰ ওপৰেৰে ব্ৰহ্মপুত্ৰৰ পানী বৈছে। ব্ৰহ্মপুত্ৰৰ জলস্তৰ হুৰা হুৰে বৃদ্ধি পোৱাত এতিয়া ন ন অঞ্চল প্লাৱিত হৈছে। ধুবুৰীতো একে পৰিৱেশে দেখিবলৈ পোৱা গৈছে। ধুবুৰীতো বানে এতিয়া লাহে লাহে সংহাৰী ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে। ঘৰ দুৱাৰ এৰি আশ্ৰয় শিবিৰত এতিয়া বৰ্ণাঢ্যই আশ্ৰয় লৈছেগৈ। ইপিনে চহৰখনৰ মাজৰ ডিকে ৰ'দৰ ওপৰেৰেও ঠায়ে ঠায়ে পানী বাগৰা দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত আমি দৃশ্যাংশ দেখুৱাই গৈছোঁ আৰু আমাৰ সাংবাদিক জ্যোতিময় চক্ৰৱৰ্তী আছে আমাৰ সৈতে। গতিকে আমি জ্যোতিময় চক্ৰৱৰ্তীৰ ওচৰলৈ যাওঁ। জ্যোতিময় চক্ৰৱৰ্তী, সবিশেষ জনাওক। হয়, ধুবুৰীত ব্ৰহ্মপুত্ৰ নদী বৰ্তমানে বিপদ সীমাৰ পৰা প্ৰায় ডেৰ মিটাৰ ওপৰেদি প্ৰবাহিত হ'বলৈ আৰম্ভ কৰিছে। আচলতে বিপদ সীমা ধুবুৰীত যিটো হিচাপ আছে, আচলতে পাৰঘাটৰ অঞ্চলত যিটো হিচাপ আছে 28.62 চেণ্টিমিটাৰ, আৰু সেই পাৰ হৈ যোৱাৰ ফলত বৰ্তমানে 30.10 চেণ্টিমিটাৰ ব্ৰহ্মপুত্ৰ পানী থকাৰ ফলত বৰ্তমানে দেখা গৈছে বিভিন্ন অঞ্চল বৰ্তমানে প্লাৱিত হোৱাৰ সম্ভৱ হৈছে। এয়া আমি ধুবুৰী চহৰৰ ভিতৰত দৃশ্য আপোনালোকক দেখুৱাই আছোঁ। ধুবুৰী চহৰৰ মূলতে এয়া হৈছে পালপাৰা মূৰ বুলি ক'ব পাৰি, আৰু পালপাৰা মূৰৰ পৰা বিভিন্ন ফালে যে চাৰিটা পথ গৈছে, সেই চাৰিওটা পথত বৰ্তমানে পানী সোমাই গৈছে। বিভিন্ন দোকান পোহৰৰ ভিতৰত পানী সোমাই গৈছে। এনেই যি আংশিক লকডাউন আচলতে আছিল, সেই লকডাউনৰ ফলত কিছু পৰিমাণে দোকান পোহৰ বন্ধ আছিল, কিন্তু এই পানী সোমাই যোৱাৰ ফলত কিন্তু আৰু বৰ্তমানে অধিকাংশ দোকানেই বৰ্তমান বন্ধ হৈ পৰিছে। কেৱলমাত্ৰ প্ৰয়োজনীয় সা সামগ্ৰী লগা মানুহ বাহিৰে আন মানুহ বৰ্তমান ঘৰৰ ভিতৰত আবদ্ধ হৈ পৰিছে। কাৰণ সমগ্ৰ ধুবুৰী চহৰ কেৱলমাত্ৰ এই অঞ্চলে নহয়, এন এছ ৰোডৰ পৰা আৰম্ভ কৰি পি ডাব্লিউ ডি মোড়ৰ পৰা আৰম্ভ কৰি দ্বিতীয় অফিচৰ দ্বিতীয় কাৰ্যালয়ৰ সন্মুখত, এ এছ টি চিৰ সন্মুখত বিভিন্ন ঠাইত বৰ্তমানে পানী সোমাই গৈছে। থানা বাইলাইনত পানী সোমাই গৈছে। বৰ্তমানে সেই পানীয়ে কিন্তু বৰ্তমানে বিভিন্ন অঞ্চলত এক হাহাকাৰ পৰিস্থিতি সৃষ্টি কৰিছে। ইতিমধ্যে দেখা গৈছে ধুবুৰীৰ চহৰ সংলগ্ন যিসমূহ আচলতে ল' লেণ্ড আছিল, সেইখন যিখিনি মানুহ বসবাস কৰে তেওঁলোকে ইতিমধ্যে উঠি আহিছে। ধুবুৰী গাৰ্লছ হাইস্কুলৰ পৰা আৰম্ভ কৰি বিভিন্ন ঠাইত বি চি মেমৰিয়েল বিদ্যালয়, বিভিন্ন ঠাইত তেওঁলোকে বৰ্তমান আশ্ৰয় লৈছে। পানী কেতিয়াৰ পৰা উঠিব আৰম্ভ কৰিছে? কালি পুৱাৰ পৰা উঠিছে আৰু। কালি পুৱাৰ পৰা উঠিছে, ঘৰৰ ভিতৰত সোমাইছে নেকি? সোমাইছে, ঘৰ সোমাইছে। কি ক'ব আজিকালি কৰোণা, তাৰপিছত পানী, ঘৰৰ চব্জি পাচলি একো নাই। আপোনালোকৰ অঞ্চলত কিমানটা ঘৰত পানী সোমাইছে? চবে ঘৰ ওলাইছে, চবে ঘৰ সোমাইছে পানী। পানী কি বাঢ়ি আছে এতিয়া? পানী বাঢ়ি আছে আৰু ৰিপৰ্ট মতে আৰু বাঢ়িব নিশ্চয়কৈ। পানী বাঢ়ি আছে, বাঢ়িব, কাৰণ ৰাইজিং ট্ৰেণ্ড দেখুৱাই আছে, তেওঁ কথা ঠিকেই কৈছে। আৰু এটা কথা আমি উল্লেখ কৰিছিলোঁ যে ইতিমধ্যে কেইবাটাও আশ্ৰয় শিবিৰ খুলিছে। ধুবুৰী গাৰ্লছ হাইস্কুল, ধুবুৰী বি চি মেমৰিয়েল বিদ্যালয়ৰ পৰা আৰম্ভ কৰি নামঘৰৰ পৰা আৰম্ভ কৰি বিভিন্ন ঠাইত বৰ্তমান ওখ ঠাইসমূহত বৰ্তমান আশ্ৰয় শিবিৰ, ধুবুৰীৰ পাৰ্শ্ৱৱৰ্তী অঞ্চলৰ পৰা আশ্ৰয় শিবিৰ মানুহে আশ্ৰয় ল'বলৈ আৰম্ভ কৰিছে। যে ৰাইজিং ট্ৰেণ্ড দেখুৱাই আছে, যদিও এতিয়ালৈকে যিখিনি ক'ব পাৰি যে এই ৰাইজিং ট্ৰেণ্ডৰ মাজত এটা কথা ক'ব পাৰি যে বৰ্তমানে পানী বাঢ়াৰ যিটো গতি আছিল, ৰাতিৰ ভিতৰত যেনেকৈ বাঢ়িছিল, সেই গতিত কিন্তু বৰ্তমানে বাঢ়া নাই। পানী বাঢ়াৰ গতি কিছু পৰিমাণে হ্ৰাস পাইছে, তাৰ কাৰণে ৰাইজে অকণমান সকাহ ল'বলৈ ইচ্ছা কৰিছে যে পানী অলপ বঢ়াৰ গতিটো কমিছে। কিন্তু এনেকৈ যদি বৰষুণ বিগত 4-5 দিনৰ পৰা যিধৰণে বৰষুণ হৈ আছে তেনেধৰণে হৈ থাকে, চলি থাকে, তেতিয়াহ'লে কিন্তু যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব। কাৰণ সেই অঞ্চলসমূহত যিসমূহত পানী সোমাই গৈছে, এনে নানা ধৰণৰ সমস্যাত মানুহ আছে, নানা ধৰণৰ বজাৰ হাট ইত্যাদি বন্ধ, নানা ধৰণৰ সমস্যাত মানুহ আছে। তাৰ ওপৰত যদি আকৌ পানীৰ এই সমস্যা আৰম্ভ হৈ যায় তেতিয়া কিন্তু অধিক অসুবিধা হ'ব। আৰু বৰ্তমানে আমি দেখুৱাইছোঁ সেই দৃশ্য, আৰু এয়া ধুবুৰী চহৰৰ পৰা আমি দৃশ্য আপোনালোকক পোনপটীয়াকৈ দেখুৱাইছোঁ। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানী, আমি পুনৰ উল্লেখ কৰিছোঁ, বিপদ সীমাৰ পৰা প্ৰায় ডেৰ মিটাৰ ওপৰেদি বৰ্তমানে প্ৰবাহিত হৈছে, যাৰ ফলত কিন্তু বৰ্তমানে বিভিন্ন অঞ্চল, আচলতে চহৰৰ বিভিন্ন অঞ্চলত ডি কে ৰোড ক্ৰছ কৰি পেলাই পানী সোমাই যোৱাৰ ফলত কিন্তু বিভিন্ন অঞ্চল প্লাৱিত হৈ গৈছে। বহু ঘৰৰ বাৰীত পানী সোমাই গৈছে, বজাৰৰ বহু অংশত পানী সোমাই গৈছে, তাৰ ফলত কিন্তু বজাৰ ঘাটত বৰ্তমানে প্ৰায় বন্ধ হৈ পৰিছে। হয়, জ্যোতিময় চক্ৰৱৰ্তী, ধন্যবাদ জনাইছোঁ। ধুবুৰী দৃশ্য আমাক জ্যোতিময় চক্ৰৱৰ্তীয়ে ইতিমধ্যে দেখুৱালে, আৰু ডেৰ মিটাৰ ওপৰেৰে বৈছে পানী, জলস্তৰ বৃদ্ধি পাইছে আৰু পৰৱৰ্তী সময়ত আৰু বৃদ্ধি পোৱাৰো আশংকা ইতিমধ্যে প্ৰকাশ কৰা হৈছে।
দৰঙত প্ৰথম গৰাকী কোভিড ৰোগীৰ মৃত্যু মঙ্গলদৈত মৃত্যু কৰোনা আক্ৰান্ত ৰোগী মৃত্যুৰ পিছত সোৱাব টেষ্টত আহিছিল কোভিড পজিটিভ মৃত লোকজন মঙ্গলদৈৰ মিলনপুৰৰ হৰতচন্দ্ৰ চহৰীয়া দুনী মহাবিদ্যালয়ৰ প্ৰাক্তন ভাৰপ্ৰাপ্ত অধ্যক্ষ আছিল চহৰীয়া জ্বৰত আক্ৰান্ত হৈ আছিল হৰতচন্দ্ৰ চহৰীয়া ডাক্তৰ শচীন দাসে কৰিছিল লোকজনৰ চিকিৎসা শনিবাৰে এখন ব্যক্তিগত চিকিৎসালয়লৈ গৈছিল লোকজন স্বাস্থ্যৰ অৱনতি ঘটাত সোমবাৰে ভৰ্তি কৰোৱা হৈছিল মঙ্গলদৈ চিভিলত মঙ্গলদৈ চিভিলতে মৃত্যু হয় হৰতচন্দ্ৰ চহৰীয়া দৰঙত প্ৰথম গৰাকী কোভিড ৰোগীৰ মৃত্যু মঙ্গলদৈৰ মৃত্যু কৰোনা আক্ৰান্ত ৰোগীৰ মৃত্যুৰ পিছত সোৱাব টেষ্টত কোভিড পজিটিভ আহে মৃত লোকজন মঙ্গলদৈৰ মিলনপুৰৰ হৰতচন্দ্ৰ চহৰীয়া দুনী মহাবিদ্যালয়ৰ প্ৰাক্তন ভাৰপ্ৰাপ্ত অধ্যক্ষ আছিল চহৰীয়া জ্বৰত আক্ৰান্ত হৈ আছিল হৰতচন্দ্ৰ চহৰীয়া ডাক্তৰ শচীন দাসে কৰিছিল লোকজনৰ চিকিৎসা শনিবাৰে এখন ব্যক্তিগত চিকিৎসালয়লৈ গৈছিল লোকজন আৰু স্বাস্থ্যৰ অৱনতি ঘটাত সোমবাৰে ভৰ্তি কৰাইছিল মঙ্গলদৈৰ চিভিলত মঙ্গলদৈৰ চিভিলতে মৃত্যু হয় হৰতচন্দ্ৰ চহৰীয়া বিমান যাত্ৰা মানে বিলাসী আৰু ব্যয়বহুল যাত্ৰা কিন্তু উড়ন্ত বিমানত যেতিয়া ছাতি মেলিব লগা পৰিস্থিতিৰ সৃষ্টি হয় কেনে বিড়ম্বনা হ'ব পাৰে তেনে ঘটনাই সংঘটিত হ'ল ৰাছিয়াৰ ৰাছিয়া এয়াৰলাইন্সৰ বিমানত বিমানখন খাবাৰোভস্ক আৰু সোচিৰ মাজত চলাচল কৰে আকাশত উৰি থকা অৱস্থাতে বিমানখনৰ যাত্ৰীৰ গাত পানী পৰিবলৈ ধৰাত ছাতি মেলি লয় যাত্ৰীসকলে আমি এয়া ভিতৰভাগৰ কিছু দৃশ্য দেখুৱাই গৈছোঁ আমি বিমান যাত্ৰা মানে য'ত বিলাসী ব্যয়বহুল ত'ত কিন্তু উড়ন্ত বিমানত ছাতি মেলিব এটা পরিস্থিতির সৃষ্টি হয় কেনেধরনের এক বিড়ম্বনা হব পাৰে সেয়া সহজে অনুমান করব পাৰি ইয়ার ভিতর দেখবলে পাওয়া গেছে যাত্রী সকলে ছাতি মেলিছে তেনে ঘটনা রাশিয়ার রাছিয়া এয়ারলাইন্সর বিমানত ঘটিছে রাছিয়া রাছিয়া এয়ারলাইন্সর বিমানের ভিতরভাগের দৃশ্য ইয়া বিমানখন খাবারোভস্ক আর সোচির মাজত চলাচল করে আর আকাশত উড়ি থাকা অবস্থাতে যাত্রী সকলের গাত পানি পড়বলে ধরে আর ততাতয়াকে যাত্রী সকলে বিমানের ভিতরতে ছাতি মেলি লৈ যাত্রা করা দেখবলে পাওয়া গেছে উড়ন্ত বিমানত ছাতি মেলি যাত্ৰা কৰা দৃশ্য আৰু য'ত কোৱা হয় যে যিহেতু বিমান যাত্ৰা মানে অতি ব্যয়বহুল যাত্ৰা গতিকে তাৰ মাজত এনেধৰণে পানী পৰাৰ বাবে ছাতি মেলিবলগীয়া হৈছে বা কিয় পানী পৰাৰ হ'ল বা কেনেধৰণে কিয় এনেধৰণৰ ব্যৱস্থা হ'ল সেয়া পৰৱৰ্তী সময়ত জানিব পৰা যাব কিন্তু যি দুৰৱস্থা হৈছে যাত্ৰীসকলৰ সেয়া দেখুৱাইছোঁ আমি এয়া ৰাছিয়া এয়াৰলাইন্সৰ বিমানৰ ভিতৰ ভাগৰ দৃশ্য বছৰৰ দ্বিতীয়টো বানে প্লাবিত কৰিছে তেজপুৰৰ বিহগুৰি মৌজাৰ বিস্তীৰ্ণ অঞ্চল বানৰ কবলত পৰিছে হাজৰিকা চুক ৰঙামাটি বৰডুবীয়া নিজ বিহগুৰি ভালুকে খোৱাকে আদি কৰি দহখনৰো অধিক পানীৰ তলত এতিয়া হাজাৰ হাজাৰ বিঘা কৃষিভূমি ইমানৰ পিছতো জিলা প্ৰশাসনৰ তৰফৰ পৰা খবৰ নোলোৱাত খুব উজাৰিছে এতিয়া বানাক্ৰান্ত তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ প্ৰতিবেদন আগবঢ়াইছো পুনৰ প্লাবিত হৈছে বিহগুৰি মৌজাৰ অতিক্ৰমে দহখনকৈ গাঁও আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ বিহংগুৰিৰ ভালুকে খোৱা গাঁৱত আৰু কেমেৰা পাৰ্চন গৌতমে দেখুৱাইছে চৌদিশে কেৱল পানী আৰু পানী ঘৰৰ আধা অংশ পানীত ডুব যোৱাৰ লগতে কৃষি পথাৰ সমূলি এতিয়া পানীৰ তলত পৰিছে আৰু প্ৰায় সংখ্যক লোকৰ এতিয়া যি বাসগৃহ আছিল সেই বাসগৃহ এতিয়া জলমগ্ন হৈ পৰিছে ক'ব লাগিব কৃষি প্ৰধান এই অঞ্চলটোৰ বহু হাজাৰ বিঘা ভূমি এতিয়া পানীৰ কবলত গাঁওখনৰ মাজেৰে এতিয়াও একাঁঠু পানী এতিয়াও বৈ গৈ আছে কি ক'ব প্ৰশাসন বা কোনো জনপ্ৰতিনিধি এই মুহূৰ্তত উপস্থিত হৈছে নাই তেনেকুৱা এতিয়া আমাৰ মাজত আহি উপস্থিত হোৱাহি নাই কেইঘণ্টামানৰ পূৰ্বে আমাৰ শোণিতপুৰ জিলাৰ কৃষি বিষয়া আহি উপস্থিত হৈছিলেহি যদিও তেনেকুৱা চাই চিতি তেওঁ গুচি গৈছে কোনো ধৰণৰ ৰাইজক মানে কিবা সকাহ দিব পৰা বাক্য ব্যৱস্থা একো কোৱা নাই বা কিবা ডিম নিদিম একো কোৱা নাই ৰাইজে অনুৰোধ জনাইছে যে এই বিহগুৰি অঞ্চলত কৃষি প্ৰধান জেগা ইয়াত আপোনাৰ বহু ধৰণৰ মানে খেতি পথাৰ ইতিমধ্যে একদম নষ্ট হৈ গৈছে ৰাইজ বহুত মানে দুখত ভুগিব লগা হৈছে ইতিমধ্যে বিশেষকৈ গৰু ছাগলী অৱস্থা নোহোৱা হৈছে পানীত হাঁহ নচৰা হৈছে গতিকে মই আমি মানে ৰাজহুৱাভাৱে মানে এটা কথা খুব ক্ষোভিত হৈছোঁ যে আমাৰ যিজন প্ৰতিনিধি সেই প্ৰতিনিধি যিজন বিধায়ক তেওঁ আহি আমাৰ এটা ৰাইজৰ এই সংকটৰ বেলাত বুজ ব্যৱস্থা ল'ব লাগিছিল কিন্তু বুজ ব্যৱস্থা নোহোৱাৰ কাৰণে ৰাইজ অতিষ্ঠ হৈছে কৈ ৰাখিছোঁ মানে পকা ৰাস্তা আমাৰ যিটো গাঁৱলীয়াৰ মাজৰ ৰাস্তা সেই ৰাস্তাৰ ওপৰতে ৰাখিছোঁ কোনো
দানা পানী নাই গৰু। এতিয়া যিরকম গরুয়ে মানুষে যেরকম আর্তনাদ করেছে তেনেকে গরু মহবিলাকে আর্তনাদ করেছে গরু ছাগলী বা সকলে। এই কথাখার কবল দুঃখ লাগিছে মো কিয় জানে না, নিউজ এইটিনের মানে ধন্যবাদ দিছো এটার কারণে এনেহেন বানপানীর দিনত যে আপনাদের আহি আমার কাক চাপি থাকি, কিন্তু আমার বিষয়বগীয়াভাবে সকলের সময় নাই তখন আহিবলে কাক চাকি চাপিবলে নিব নো আমি চাকরি বাকরি আমি একো নাপালো গম পাইছে না। যাওয়া বছর হাতি আহে, প্রত্যেক বছর হাতি আহে, সেইটো এটা সমস্যা। তেখেতসকলে যোৱাবাৰ আমি পথ অৱৰোধ কৰিলোঁ, তেখেতসকলে কোনো অনুদান নাপালোঁ, এতিয়ালৈকে এইবাৰ কৃষিভূমি গোটেইখিনি শেষ হৈছে, চাকৰি বাকৰি নাপালোঁ, কৃষি কৰ্মতে লাগিছোঁ, চুৰ ডকাইতকৈতো আমি খাব নোৱাৰিম, আমি হ'লোঁ কি কয় নিবনুৱা যুৱক, আমি সেইটো পথালৈ আমি নাযাওঁ, গ'লেও চৰকাৰে যিখিনি কৰিব তাক লৈ আমি কৃষি কৰ্মতে মানে কি কয় ব্যৱস্থা কৰিছোঁ, তাকোৱে বানপানী এইবাৰ সকলো ধ্বংস কৰি লৈ গ'ল, ঘৰ একাঠো একাঠো পানী, ভাত নাই, বহুত মাটি এতিয়া কঠীয়া ধান মাৰি আদায় কৰিলে, কিন্তু শিখি কোনো মন্ত্ৰীয়ে আমাৰ ইয়াত অহা নাই। ৰাইজৰ এটাই দাবী, ৰিলিফৰ ব্যৱস্থাৰ সমান্তৰালকৈ পশুধনৰ বাবে যি পশু খাদ্য সেই পশু খাদ্যৰ ব্যৱস্থা কৰিব লাগে, আৰু দ্বিতীয়টো বানে পুনৰ জোৰলা কৰি পেলাইছে বিহংগুৰি এই বৃহত্তৰ অঞ্চলসমূহ, আৰু অতি কমেও 10,000 বিঘা কৃষিভূমি বিনষ্ট হৈছে, আৰু 10-12খনৰ যি বসতি প্ৰধান অঞ্চল সেই অঞ্চলৰ গাঁও সম্পূৰ্ণ এতিয়া পানীৰ কবলত গৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 95% এলেকা ইতিমধ্যে আমি সেই দৃশ্যাংশ দেখুৱাই গৈছোঁ। সম্প্ৰতি পানীৰ তলত উদ্যানৰ 200টাকৈ বন্ধ, ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হোৱাৰ বাবে বুঢ়াপাহাৰ ৰেঞ্জত ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত আশ্ৰয় গ্ৰহণ কৰিছে হৰিণাৰ এটা বৃহৎ জাকে। আমি দেখুৱাইছোঁ হৰিণাৰ এই বৃহৎ জাকটো য'ত আশ্ৰয় গ্ৰহণ কৰিছে। ইফালে যিহেতু ৰাষ্ট্ৰীয় উদ্যানখনৰ 95% এতিয়া পানীৰ তলত, 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰি পানী বাগৰিছে, তাৰ মাজত এয়া দেখুৱাইছোঁ আমি ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এটা হৰিণাৰ বৃহৎ জাক, যত ৰাষ্ট্ৰীয় ঘাইপথেৰে লঘু যান বাহনৰ চলাচল নিষিদ্ধ কৰাও হৈছে, কাৰণ এই হৰিণা যিহেতু বা হৰিণাই হওক বা অন্য বন্যজন্তুৱে হওক বাট পাৰ হয়, গতিকে সেই সময়ছোৱাত দুৰ্ঘটনাও সংঘটিত হ'ব পাৰে। কিন্তু এটা দৃশ্য আমি এই মুহূৰ্তত দেখুৱাইছোঁ, এয়া এটা হৰিণাৰ জাক, আৰু আমাক অধিক জনাব আমাৰ সাংবাদিক নীল উৎপল। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়াপাহাৰ ৰেঞ্জত, আৰু আমি দেখুৱাইছোঁ বৰ্তমান যিহেতু সমগ্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 90% অঞ্চল বানে প্লাৱিত কৰিছে, যাৰ পৰিপ্ৰেক্ষিতত বন্য প্ৰাণীসমূহে আহি পেলাই ৰাজপথৰ কাষত আশ্ৰয় লৈছে, ওখ ঠাই বিচাৰি হাহাকাৰ কৰিছে, আৰু তাৰ পাছত হেমন্তে বৰ্তমান দেখুৱাইছে, আমি দেখুৱাইছোঁ এটা পহুৰ জাক, এয়া অতি সুন্দৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ, সেয়া হৈছে বুঢ়াপাহাৰ ৰেঞ্জৰ দৃশ্যাংশ। ইতিমধ্যে বুঢ়াপাহাৰ ৰেঞ্জৰো প্ৰায় 90% অধিক অঞ্চল ইতিমধ্যে বানত বুৰ গৈছে, আৰু এয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এক চিনাকি দৃশ্য হৈ পৰিছে। ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰ যিসমূহ অঞ্চল আছে সেইসমূহ অঞ্চলত আহি বন্য জীৱ জন্তুৱে আহি বৰ্তমান আশ্ৰয় গ্ৰহণ কৰিছে, আৰু এয়া আমি দেখুৱাইছোঁ এয়া কাজিৰঙাৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বৰ্তমান বন্য জীৱ জন্তুসমূহ এইদৰে বৰ্তমান ৰাজপথৰ কাষত আশ্ৰয় গ্ৰহণ কৰিছে, আৰু বৰ্তমান আমি দেখুৱাইছোঁ যে যি বান বৰ্তমান যিহেতু ডিব্ৰুগড় বা বিভিন্ন ডিব্ৰুগড় বানপানী ব্ৰহ্মপুত্ৰৰ জলবিস্তৰ বৃদ্ধি পাইছিলে বা বিভিন্ন নৈ উপনৈসমূহে যি বিভিন্ন ধৰণে জলবিস্তৰ বৃদ্ধি পোৱাৰ ফলত ব্ৰহ্মপুত্ৰৰ বুকু উপনীত হৈছে, আৰু যাৰ পৰিৱেশত দেখিবলৈ পোৱা গৈছে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত কিন্তু যথেষ্ট বিভীষিকাৰ সৃষ্টি হৈছে, আৰু আমি দেখুৱাইছোঁ এয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বৰ্তমান দেখিবলৈ পোৱা গৈছে এইদৰে আহি পেলাই বনৰীয়া জীৱ জন্তু ৰাজপথৰ কাষত আশ্ৰয় গ্ৰহণ কৰিছেহি, আৰু বৰ্তমান আমি অতি এক সুন্দৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ। এইদৰে বৰ্তমান যিসমূহ বন্যপ্ৰাণী আছে সেইসমূহে ৰাষ্ট্ৰীয় উদ্যানৰ যিসমূহ হাইলেণ্ড আছে সেই হাইলেণ্ডসমূহত আশ্ৰয় লোৱাৰ বিপৰীতে আন জীৱ জন্তুসমূহ দেখিবলৈ পোৱা গৈছে যে কাৰ্বি পাহাৰৰ দিশে গতি কৰিছে, আৰু ৰাজপথৰ কাষত যথেষ্ট সংখ্যক জীৱ জন্তু আহি পেলাই আশ্ৰয় গ্ৰহণ কৰিছেহি। বানৰ কোবাল সোঁতত উঠি গ'ল বাইকসহ এজন যুৱক, কেমেৰাত বন্দী হৈছে শিহৰণকাৰীয়ে ঘটনা। বানত ছিঙি যোৱা এটা পথৰ ওপৰেৰে বিপদসংকুলভাৱে বাইকেৰে পাৰ হৈছিল এজন যুৱক। ছিঙি যোৱা পথ অতিক্ৰমৰ বাবে তামোল গছেৰে ৰাইজে অস্থায়ীভাৱে বহাইছিল সাঁকো, কিন্তু দুৰ্ভাগ্যজনকভাৱে তামোলৰ সাঁকো পাৰ হোৱাৰ সময়তে বানৰ কোবাল সোঁতত বাইকসহ পৰি যায় যুৱক। ইতিমধ্যে ছচিয়েল মিডিয়াত এই দৃশ্য ভাইৰেল হৈ গৈছে, শিহৰণকাৰী দৃশ্য আমি দেখুৱাইছোঁ। এজন যুৱক বাইক লৈ পাৰ হ'বলৈ লওঁতেই যুৱকজন বাগৰি পৰে আৰু ফিল্ডত উঠি গৈছে বাইকসহ এই যুৱকজন। এক শিহৰণকাৰী দৃশ্য দেখুৱাইছোঁ, পাৰ হোৱাৰ ঠিক আগ মুহূৰ্তত অকস্মাতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে। এই অকস্মাত দুৰ্ঘটনাটো সংঘটিত হৈছে চকুৰ সন্মুখতে, বাইকসহ এই যুৱকজন উঠি গৈছে, কেমেৰাত বন্দী হৈছে শিহৰণকাৰী ঘটনা, আৰু বানত ছিঙি যোৱা এটা পথৰ ওপৰেৰে বিপদসংকুলভাৱে বাইকেৰে পাৰ হৈছিল যুৱক। বাইকেৰে পাৰ হৈ থকা সময়ত চকুৰ সন্মুখতে এই ঘটনাটো সংঘটিত হৈছে। ঠিক পাৰ হ'বলৈ লৈ পথ পাওঁতেই এনেধৰণে যুৱকজনে বাইকসহ উঠি গৈছে।
রাইজে চেষ্টা চলাইছিল, যতনাতে চেষ্টা চলোৱা দেখিবলৈ পোৱা গৈছে। কিন্তু ইতিমধ্যে বাইকসহ যুৱকজন উঠি গৈছে। তামোল গছৰ সাঁকোৰে এই হাতীখন যিহেতু তাত নিৰ্মাণ কৰা হৈছিলে, হাতী বিপদসংকুলভাৱে পাৰ হ'বৰ বাবে কৰা হৈছিলে, বাইক পাৰ হ'বৰ বাবে নিশ্চিতভাৱে নহয়। ৰাইজ সেই সাঁকুৰি পাৰ হৈছিলে, কিন্তু এখন বাইক লৈ এনেধৰণে এজন যুৱকে পাৰ হৈছে আৰু ঠিক তেনে সময়তে অঘটনটো সংঘটিত হৈছে। তামোল গছেৰে অস্থায়ীভাৱে বহোৱা এই সাঁকোত সাঁকুটো পাৰ হ'বলৈ লওঁতে দুৰ্ভাগ্যজনকভাৱে সাঁকো পাৰ হোৱাৰ সময়তে বানৰ কোবাল সোঁতত পৰি যায় যুৱকজন। ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে শিহৰণকাৰী দৃশ্য। ব্ৰেকিং নিউজ। বাক্সাৰ বৰবৰী খাৱৈত পৰিল চাউল ভৰ্তি ট্ৰাক, নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত বাগৰি পৰে ট্ৰাকখন। পানীত তিতি নষ্ট হয় 227 বেগ চাউল। দুখীয়া হিতাধিকাৰীৰ বাবে আনিছিল চাউলখিনি টিহুৰ এফ চি আইৰ গুদামৰ পৰা AS01BB8472 নম্বৰৰ ট্ৰাকখনে বাগানপাৰা 2 নং মধ্য বাক্সা বহুমুখী সমবায় সমিতিলৈ আনিছিল প্ৰায় 227 বেগ চাউল। কিন্তু বৰবৰীত বিপৰীত দিশৰ পৰা আহি থকা এখন চাৰিচকীয়া বাহনক পথ এৰি দিবলৈ গৈ নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ দ খাৱৈত বাগৰি পৰে চাউল ভৰ্তি ট্ৰাকখন। অৱশ্যে ভাগ্যক্ৰমে ৰক্ষা পৰে ট্ৰাকখনৰ চালক আৰু কৰ্মচাৰী। স্থানীয় ৰাইজ তথা আৰক্ষীৰ সহযোগত চাউলৰ বেগসমূহ পানীৰ পৰা উঠোৱা হয়, যদিও দুখীয়া লোকৰ বাবে অনা চাউলসমূহ সম্পূৰ্ণৰূপে পানীত নষ্ট হয়। দুখীয়া লোকৰ বাবে আনিছিল এই চাউলখিনি আৰু তাৰপিছতে চাউলখিনি তিতি গৈছে, আমি দেখুৱাইছোঁ, যথেষ্ট নষ্ট হৈছে। দুখীয়া হিতাধিকাৰীৰ বাবে অনা হৈছিল চাউলখিনি, তাৰ মাজতে দুৰ্ঘটনাটো সংঘটিত হৈছে। টিহুৰ এফ চি আইৰ গুদামৰ পৰা অনা হৈছিল 227 বেগ চাউল। ইতিমধ্যে 227 বেগ চাউল সম্পূৰ্ণৰূপে তিতি গৈছে। বাগানপাৰা সমবায় সমিতিলৈ অনা এই চাউলখিনি, চাউলৰ বস্তা আমি দেখুৱাইছোঁ আৰু এয়া সম্পূৰ্ণৰূপে তিতি গৈছে। চাউলৰ বস্তা পানীত পৰি নষ্ট হৈছে এই চাউলখিনি। আপনার এই 2 নং পাখামারা, আপনার আমার বরবরী অন্তর্গত 2 নং পাখামারা গাঁত এখন বিপরীত দিশের মূলক গাড়ি আই থাকতে সেই গাড়িখন সাইডতে গাড়িখন কাষ রাস্তার কিনারতে এটা খাওয়াই বাগরি পড়ে যায়। বহুমুখী সমবায় সমিতির তারমানে আমি আজি মাল উঠাইছিল, 227 বেগ আসলে সব পানি পানি ভিজি গেছে। এটা মই এটাই আশা করো যাতে আমার উপর সোসাইটির উপর কোনো ব্লেম নকরে। আপনাদের মিডিয়ার থ্রুয়েদি মই আপনাদের জানাব বিচারিছো, বিভাগীয় কর্তৃপক্ষে যেন উচিত পদক্ষেপ লব সেই বিষয়ে। ৰঙিয়াৰ মহকুমাধিপতি পথৰ শলমাৰীতে অঘটন সংঘটিত হৈছে। প্ৰলয়ংকাৰী বানৰ প্ৰবল সোঁতত উটি গৈছে এজন যুৱক। তৎমুহূৰ্ততে লাগিল হোৱা ধোৱা, যুৱকজনক উদ্ধাৰ কৰিবলৈ ৰাইজে চেষ্টা কৰে যদিও বহু দূৰলৈ উটুৱাই লৈ যায় যুৱক। পিছত NDRF বাহিনীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হয় যুৱকজন। যুৱকজন হৈছে ৰঙিয়াৰ বনগাঁৱৰ হাবিফুল ৰহমান। উল্লেখযোগ্য যে ৰঙিয়া মহকুমাধিপতিৰ পথটো একঁকাল পানী, পথটো দুয়োফালে বান্ধি ৰখা পঘাত ধৰি বিপদ সংকুল যাতায়াত কৰে বান আক্ৰান্ত ৰাইজে। দুৰৱস্থাৰ সৃষ্টি হৈছে এতিয়া সমগ্ৰ ৰাজ্যজুৰি, যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে সমগ্ৰ ৰাজ্যজুৰি। ৰঙিয়াৰ মহকুমাধিপতি পথৰ শলমাৰীতে অঘটনটো সংঘটিত হৈছে। প্ৰলয়ংকাৰী বানৰ প্ৰবল সোঁতত উটি গৈছে এজন যুৱক। তৎমুহূৰ্ততে হোৱা ধোৱা লাগিছে, যুৱকজনক উদ্ধাৰ কৰিবলৈ ৰাইজে চেষ্টা কৰিছে যদিও বহু দূৰলৈ যিহেতু যুৱকজন উটি গৈছে। আৰু পিছত NDRF বাহিনীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হয় যুৱকজন ৰঙিয়াৰ বনগাঁৱৰ হাবিফুল ৰহমান। উল্লেখযোগ্য যে ৰঙিয়া মহকুমাধিপতিৰ পথত একঁকাল পানী, পথটো দুয়োফালে পঘা বান্ধি ৰাইজে এনেধৰণে বিপদ সংকুল যাত্ৰা অব্যাহত ৰাখিবলগীয়া হৈছে। ৰঙিয়াৰ খবৰ। ৰঙিয়াৰ মহকুমাধিপতি পথত যিহেতু পানী আৰু তাৰ মাজতে এটা দুৰ্ঘটনা সংঘটিত হৈছে, এজন যুৱক উটি গৈছে আৰু পৰৱৰ্তী সময়ত এনেদৰে যুৱকজনক উদ্ধাৰ চেষ্টা চলোৱা হৈছে। ৰাইজে চেষ্টা চলাইছিল কিন্তু ৰাইজৰ চেষ্টাত যুৱকজনক উদ্ধাৰ কৰিব পৰা নগ'ল। বানৰ প্ৰবল সোঁতত এজন যুৱক উটি যায় আৰু পৰৱৰ্তী সময়ত যুৱকজনক উদ্ধাৰ কৰা হয় আৰু তৎমুহূৰ্ততে যিহেতু হোৱা ধোৱা এক পৰিস্থিতিৰ সৃষ্টি হয় আৰু তাৰপিছতে এই সৌভাগ্যক্ৰমে যুৱকজনক উদ্ধাৰ কৰা হৈছে। আনহাতে আমি যিটো দৃশ্য এই মুহূৰ্তত দেখুৱাইছোঁ সেয়া হৈছে এডাল পঘা বান্ধি এনেধৰণে বিপদ সংকুল যাত্ৰা কৰিবলগীয়া হৈছে ৰাইজ। এয়া ৰঙিয়াৰ দৃশ্য। আৰু আনহাতে যিজন যুৱক পানীত পৰিছিল উদ্ধাৰ কৰা হৈছে তেওঁ হৈছে বনগাঁৱৰ হাবিফুল ৰহমান। इसी के लिए हमारे साथ में सर्किल अफसर गए थे बुध बाद में, तो यहाँ पर हमें टास्क मिला। रास्ते में काफ़ी अबडिकल रहा पानियों का, फिर भी अबडिकल को पार करके हमने यहाँ पर पहुँचा तो यहाँ पर देखा हमने कि रोड टूटा हुआ है और दोनों तरफ पानी का बहाव ज़्यादा है। लेकिन अफसोस की बात है, हम जैसे बोट की तैयारी कर रहे थे पानी में उतारे जाने के लिए गाँव में, तब तक हमने यहाँ देखा आवाज़ आई कि एक आदमी डूबने का, पानी के कारण में बह गया।
उसको बचाने के लिए तत्काल हमारी बोटों ने दौड़ा और जा करके लाइफ बॉय को फेंक करके हमने उसको लाइव रिसीव करके लाया बचा। ये आदमी था बानत कक पकाइछे रंगिया आरक्षी थाना सहतर एकाठ पर्यन्त पानी बानत बुर गई सको जान बहन सरकारी आवास भर एकाठ पानी विचनार ऊपर विचना जोड़ा दी राखी से बय बस्तु आवास समूह पानी उपस्थित पड़ा उपायंत्र आरक्षी तथा आरक्षार शिशु महिला आश्रय लैसे ऊख स्थान स्थान अभाव कभी वाहन भर बहि जिरणी लैसे आन काना भर उजागर निशा घटाई उल्लेख्य एजाक बरखुण दिले पानी उपस्थित पड़े सरकारी आवास पुनर्बार जानसो बानत कक पक रंगियार आरक्षी थाना सौहदत एकाठ पर्यन्त पानी बानत दूर गई सको जान बहन सरकारी आवास भर एकाठ पानी विचनार ऊपर विचना जोड़ा दी राखी से बय बस्तु आवास समूह पानी उपचि पड़ा रूपायित आरक्षी तथा आरक्षार शिशु महिला आश्रय लैसे ऊख स्थान स्थान अभाव कभी वाहन भर बहि जिरणी लैसे आन कौ थानार भर उजागर निशा कटाबलिया उल्लेख्य एजाक बरखुण दिले पानी उपचि पड़े सरकारी आवास समूह विस्तीर्ण अंचल आम रंगिया थाना को प्लावित कर प्लावित हर फल रंगिया थानार सको आवासगृह और बेरेक समूह नदी नदी पानी बुर गई से मानुखि समस्या अलग नोहर नीतु बेसिभागर पर आए तो जीखिन आए ये नतुन बिल्डिंग शिफ्ट कर मानुखि और बस्तुखि जी दूर पारि সকলে লগ হয়ে বস্তুখিনি আমি ওখ স্থানত রাখার ব্যবস্থা করেছো। আমি অফিসত থাকবলগা হল যেহেতু আমার কোয়ার্টারখিনি কালি পানিত বুড় করে থাকিলে তো আমি আজ যেটা অফিস বিল্ডিং আছে অফিস বিল্ডিং নতুনকে বনোয়া বিল্ডিং অলপমান হাইরাইজ হয় ওখ স্থানত থাকার কারণে আমি কালি অফিসতে থাকি কালিপুরা আমি যোৱা কালিপুরা খানা খাওয়া নাই আজি আমি কিবা কি এনেকে বনাই কেনে খাইছো আর বস্তুবিলাক কত থোৱা আছে আমার বস্তুবিলাক এনেকে থোৱাই আছে আর কাটুর উপর এনেকে বিছনা তুলি কেনে থৈ দিয়া আছে বাকি রাতি থকা রাতি থকা তো আমার থকা মিলা হওয়া নাই এনেকে গাড়িত খুঁই আছো আমি বানাক্রান্ত লোকক এপসুর সহায়ের হাত আইনের ভয়াবহ বানর কবলত পড়ি আশ্রয় শিবির দিন কটুয়া লোকসলের মাজত সাহায্য সামগ্রী বিতরণ করেছে এপসুয়ে শিবিরে শিবিরে গই সংগঠনটে বিতরণ করে চাউল ডালি নিমখ মিঠাতেল বিস্কুট মোমবাতিকে ধরি বিভিন্ন অত্যাবশ্যকীয় সামগ্রী দুর্গত লোকসলরও অবস্থার বুঝ লৈছে এপসুর প্রতিনিধি দলে। উল্লেখযোগ্য যে ভূটানের প্রায় নামি অহা ঢলে চিরাং জেলার বিভিন্ন অঞ্চলত ভয়াবহ বানর সৃষ্টি করার ফলত হাহাকার পরিস্থিতির সৃষ্টি হয়েছে এটা রাইজর মাজত খুজরাবগুড়ি আর এই সকল লোক দেখাবলৈ বিচাৰিছো বানাকান্ত লোক আর এই মুহূর্তত এপসুর তরফরপরা এই সকল বানাকান্ত লোক সাহায্য প্রদানের কারণে আগবাড়িছে আর এপসুয়ে আজি গোটেই দিনটো তেওঁলোকে বিভিন্ন শিবিরত তেওঁলোকে সাহায্য সামগ্রী বিতরণ করেছে আর আত্মজনের খা খবর লওয়া পরিলক্ষিত হয়েছে। আর এটা কথা কব লাগিব বিজিনীত এইবার আইনদিয়ে ব্যাপকভাবে ক্ষয়ক্ষতি করেছে আর বিশেষকে দুই নং চারাপেটত থাকা মঠাগুড়ি ভাঙি নিয়ার ফলত ছিঙি নিয়ার ফলত এইবার বান আক্রান্তর সংখ্যা বেশি হয়ে পড়েছে বা অসুবিধা যথেষ্টখিনি হয়েছে। কি কব আপনি এইবার ঘুরি যেহেতু আছে গতি বিজিনীত কেন ধরনের ক্ষয়ক্ষতি হয়েছে এই বছর মানে বানটো এনেকে এটা প্রলয়ঙ্কারী এটা বান বহুত মানে লাখ লাখ বিঘা যেনেকে খেতি বাড়ি তেনেকে নোহা হয়ে গেল আর তেনেকেও আছে আমি কব লাগিব যে নদিয়াপার বলে এখন গাঁও আছে যত নেকি তেওঁলোকে ভূঁই রুবলে পোৱা নাই আজিলৈ কারণ তেওঁলোকৰ মানে তাত আই নদীর একটা মোটামুটি ভাঙি আজি প্রায় 22 দিন আগরপরা মানে বানর খবর পড়ে গেছে ঘর বাড়ি প্রায় 3 ফুট 4 ফুট 5 ফুট মানে মানে জলস্তর তাদের মারি বাড়ি আছে সেইখানে অঞ্চল সেই গাঁত আর তেনেকে আছে আমার ডেমুগুড়ি বলে যাওয়া বছর তাদের মানে এনেকেই একটা পরিবেশ হয়েছিল যত নাকি মানে বাড়ি একেবারে নোহা হয়ে গেছিল যত নাকি মানে ঘরের 5 ফুট 6 ফুট লেখে বালুয়ে ফট করে খাই গেছিল তো তেনেকা অবস্থার আজি বহু দুর্যোগ ভুগবলগা হয়েছে যে আমি নিখিলপুরা ছাত্র সংস্থার ফলেরপরা আজি মুসলিম ক্যাম্পত বঙালী ক্যাম্পত আর বড়ো ক্যাম্পত আমি লেপ ক্যাম্পত আর আজি এই খুজরাবগাড়ি গাঁত রাভা জনগোষ্ঠীর যে ক্যাম্প আছে সেইখানে আমি আমার ফলেরপরা যিখিনি যত কিঞ্চিত আমি পাৰো তেনেকে চিৰা তেনেকে মানে চেনি চাহপাতি তেনেকে বিস্কুট বিলাক আমি বিতরণ করেছো আমার ফলেরপরা তো সেইখানে যথেষ্ট নহয় আর কেন্ডেলবিল আমি যোগাড় করেছো মৌ সামরিবর সেই কারণে কাছু আমি যোগাড় করেছো তো আজি আমি বিজনি সাব ডিভিশনের এসডিও তখন আমি লগ করেছিল তখন আমি কেম্পর মানে ভিতর তেনেকেই দুর্যোগ ভুগবলগা হয়েছে বানপানী দিয়ে দুর্যোগ ভুগিছে আকো কেম্পত গিয়েও তেনেকে দুর্যোগ ভুগবলগা কষ্ট ভোগ করবলগা হয়েছে বিজনি অঞ্চলের আজি প্রায় মানে 35-40টা গাঁও
বুর গৈ আছে বা তেনেকেই তেওঁলোকে দুর্যোগ ভুগিব লগা আছে সেই দুর্যোগখিনি অহা বছর আকৌ যদি সেই বানবিলাক যদি সাইন্টিফিকেলি এইটো যদি স্টাডি করে কামবিলাক করা নহয় তাতো এই ডাবল বা ট্রিপল তেনেকেই ইয়ার রাইজবিলাকে মানে দুর্যোগ ভুগিব লগা হব। সেই কারণে নিখিল ভারত স্বাধীন সন্থাৰ ফালৰ পৰা আমি অসম চৰকাৰ আৰু ভাৰত সকল আমি দাবী জনাইছোঁ যে সেইটো অসমৰ যিটো বানৰ যিটো সমস্যা সেইটো যাতে নেশ্যনেল এটা প্ৰব্লেম হিচাপে গণ্য কৰিব লাগে সেইটো আমি দাবী জনাইছোঁ। এই মুহূৰ্তত দেখা গৈছে যে শিবিৰসমূহ যথেষ্ট সমস্যা আছে, বানাক্ৰান্ত ৰাইজৰ মাজত যি কৰোণা আক্ৰান্ত আছে ইয়াৰ সাৱধানতাও ল'বলগীয়া আছে, কিন্তু যথেষ্টখিনি এই অসুবিধাৰ মাজত এই শিবিৰসমূহ চলিছে আৰু গতিকে এই মুহূৰ্তত এফচুৰ তৰফৰ পৰা বিভিন্ন কেম্পসমূহ পৰিদৰ্শন কৰা হৈছে আৰু তেওঁলোকে প্ৰশাসনক এই সা সুবিধাসমূহ প্ৰদান কৰাৰ কাৰণে অনুৰোধ জনাইছে আৰু যাতে বান সমস্যা চিৰস্থায়ী সমাধানৰ ব্যৱস্থা গ্ৰহণ কৰে তাৰ কাৰণে এফচুৰ তৰফৰ পৰা দাবী উত্থাপন হৈছে। উপানন্দ শৰ্মা, নিউজ 18 অসম, নৰ্থ ইষ্ট ৰিপৰ্ট। কামপুৰৰ দক্ষিণ চাংচকীৰ পথাৰত ব্যস্ত হৈ পৰিছে এজাক মহিলা। প্ৰকৃতিৰ ধ্বংসলীলাৰ পাছতো দক্ষিণ চাংচকীৰ সাৰথি আত্মসহায়ক গোটৰ মহিলাসকল ব্যস্ত হৈ পৰিছে কৃষি কৰ্মত। আত্মসহায়ক গোটৰ মহিলাই সেউজীয়া কৰিছে পথাৰ। কৃষি বিভাগৰ পৰা অনা ধানৰ বীজৰ কঠিয়াৰ সেউজীয়া কৰিছে পথাৰখন। সাৰথি মহিলা আত্মসহায়ক গোটে এইবছৰে নহয় বিগত বছৰসমূহতো শালি ধানৰ খেতিকে ধৰি বিভিন্ন খেতি কৰাৰ লগতে মহামাৰী কৰোণাৰ সময়ত মাছ তৈয়াৰ কৰি স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছিল। এইবুলি 5 বিঘা মাটিত শালি ধানৰ খেতি কৰিছে মহিলাসকলে। আত্মসহায়ক গোটৰ মহিলাসকলক এই কাৰ্যক সকলোৱে শলাগ লৈছে। আমি যোৱা বছৰো খেতি কৰিছিলোঁ শালি ধানৰ খেতি, 5 বিঘা খেতি কৰিছিলোঁ তাতে, তেতিয়া পানীও বহুত ক্ষতি কৰিছিলে, তথাপিও অলপ সকাহ পালোঁ অলপ ধান। গতিকে এতিয়া আকৌ এবছৰো আমি কৃষি বিকাশ কেন্দ্ৰৰ পৰা আমাৰ চাংচকী পঞ্চায়তৰ কৃষি সখী বাইদেউ আনি দিছে বীজ আৰু সাৰ, গতিকে আমি বহুত আশাবাদী এবছৰ আৰু 1 বিঘা বঢ়াই পেলাই আমি খেতি কৰিছোঁ আগতকৈ। গতিকে এতিয়া আমি আশাবাদী আৰু কিমানখিনি লাভ হয় তাত তাৰ পৰা। এইবাৰ পানী এতিয়ালৈকে 2 বাৰ পানী আহি গ'লেই, পানীয়ে এতিয়া কঠীয়াৰ পৰা আদি কৰি ৰুই থোৱা ধানো কিছুমান ক্ষতি কৰিলে, এতিয়া আমি আকৌ পুনৰ আকৌ ব্যৱস্থা কৰিছোঁ ৰোৱা আৰু কঠীয়াৰ। গতিকে এইবাৰ আশাবাদী কি হয় যদি বানে নোধোৱে পাম চাগৈ। ইয়াৰে সৈতে এই মুহূৰ্তৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ।